Gokin, Aiza Day. Are babua, dekhte nahi ho ka? Amravati bah, e bah bah bah, Amravati bah, e bah Amravati bah. Amravati ki ghoti se? Ek orajok puristhiti. Khud police aur ghoro tane koi nani nichata nor ghoto na? Oh, itya dekhisu ekhetra mathe khokolwe zopiye zopiye. Pukhui pa kheli pa lagi. Apuni e doctor phukon tu. Hey. মু ঘর পাছফালে জুপ লৈ আছিল কি কি কথা কয় হে মুর মিসেসক বেয়া কথা কোয়া যে হে লম্পটটো আপনা কথা কোয়া না রাতি ধৰি বলে ম পহৰা দি আছিল পালো নহয় দেখা আপুনি মলে তেনে কৈছে কৈছে যে আপুনি কি অগাত পাতি লৈছে মই আপোনাৰ দৰে দেখা থাকে বুলি হে কৈছো বুজিছা পাৰি মই তাক চাই আছো কোনোবাদ না জুপলৈ থাকোতে মই হতে গৈছে ৰব শুনি যাও নহলে আকৌ পাৰু হতে ভাবি থাকিব আপোনাৰ দৰে দেখাত মানুহজন কোন তাৰ মানে আপুনি মোক খন্দেহ কৰিছে একদম কৰা নাই শুনি মই দেই তাক ধৰিবলৈ লওঁতে হিটো পৰাল দৌৰালো মই পাছে পাছে নামি দিলে গৈ হি ডাইৰেক্ট পুখুৰীত ও দিলো জপিয়াই এতিয়া ইয়া তিতা কাপোৰে থানালৈ যাবলৈ ওলাই আহিছো উপায় নাই তাৰ মানে কাপোৰ টিয়ালে ধৰিবহে নোৱাৰিলে নোৱাৰিলেও চেহেৰাটো মনত ৰাখিছো কাকু খুদাই নেৰো আপুনি চিন্তা নকৰিব মই আপোনাক বিশ্বাস কৰোঁ আপুনি তেনেকুৱা এটা কাম কেতিয়াও কৰিব নোৱাৰে আফটাৰ অল আপুনি এজন ডক্টৰ যদি আকৌ তেনেকুৱা কথা কয় মই আপোনাৰ হৈ প্ৰতিবাদ কৰিম হ'ব অতি সোনকালে বোধ কৰোঁ মই অমৰাৱতী ত্যাগ কৰিব লাগিব নো নেভাৰ আপুনি এজন সাহসী ডক্টৰ আপুনি তেনেকৈ গুচি যাব নোৱাৰে মই আপোনাক সাহস দিম আপুনি পলাব নোৱাৰে আপুনি পলালে সঁচাকৈয়ে জুপ লৈ থকা চৰি মানে আপোনাকে দোষী বুলি ভাবিব কোনোবাই আপোনাক তেনেকৈ কোৱাটো মই সহ্য কৰিব নোৱাৰোঁ হ'ব মই কাৰো সহানুভূতি বিচৰা নাই তুমি নিবিচাৰিলে কি হ'ব দিলৱাৰ জানি এই পাৰবিনটো তোমাৰেই দিৱানী চি ইউ শুনকচোন কওক কটকী ছাৰৰ ঘৰ কোনফালে কটকী ছাৰ সেই টানিটো দেখিছে অঁ সেই টানি ল'ব লৈ পেলাই আপুনি বাওঁফালে ঘূৰি যাব হয় বাওঁফালে ঘূৰি পেলাই ছয় কি সাত নম্বৰ ঘৰটো অঁ অঁ আৰু আপোনাৰ ডাঙৰ প্ৰকাণ্ড ঘৰ এখনতে এই ক'লা গেট এখন আছে হ'ব বাৰু ঐ তই গাড়ীখন ষ্টেণ্ডত লগাগৈ ভাড়া পালে এক্টিভ মাৰি দিবি মই ছাৰক লগ পাই গৈ আছো অঁ হ'ব যা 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 কটকী ছাৰক লগ পাবলৈ আহিছে অঁ দৰকাৰ এটা আছে মোৰ ঘৰৰ ওচৰতে তেখেত মানে গাড়ীখন অলপ আগতে ওলাই যোৱা দেখিছিলোঁ আপুনি আগতে ক'ব নোৱাৰিলে অঁ আপুনিতো মোক সোধা নাই হ'ব বাৰু তেখেত নাথাকিলেও বেলেগ কোনোবা থাকিব নহয় অঁ থাকিব থাকিব যাওক হয় আহোঁ বাৰু দেই অঁ ভাল কৰি থাকিব পাৰে ঐ গৰু তই যে এইদৰে চাইকেলখন পাম্প কৰি চলাই থাক পাম্প নোহোৱাকৈ মানে চলাব নোৱাৰি যে সেইটোতো ময়ো জানো অ' তেনেহ'লে আকৌ কৈছে কিয় তই চলিচনটো মাৰি নলও কিয় এই সেইদিনাখন চাইকেল ভাল কৰা দিবেনৰ তাত মই নিজে খুলি মেলি পৰীক্ষা কৰি চালোঁ নহয় চলিচন নাই তেন্তে ৰেগুলাৰ পাম্প কৰি থাকিব লাগে কিয় সেই বেমাৰটোৱেতো উদ্ধাৰ কৰিব পৰা নাই নিজে ডাক্তৰ লাগিলি নহয় সেইকাৰণে উদ্ধাৰ কৰিব পৰা নাই সৰু সৰু বেমাৰ ডাক্তৰৰ তালৈ দৌৰিব নালাগে বুলি আপোনাৰ পৰা শিকিছো নমস্কাৰ ছাৰ আছেনে অ দেউতা অলপ আগত ওলাই গ'ল নহয় অ বহকচোন বাৰু আহাচোন বহাহি আহা হয়
কিবা বিশেষ কাম আছিল? হয়, তেখেতে মোক মাতি পঠাইছিল। অৱশ্যে আজি মতা নাছিল, এইকেইদিন ময়ো অটোখন লৈ ব্যস্ত থকাৰ কাৰণে আহিব পৰা নাছিলোঁ। আজি বেলেগ এটা ল'ৰাক চলাবলৈ দিহে আহিছোঁ। তাৰমানে তোমাৰ অটো আছে? মই আপোনাক চিনি পাইছোঁ নহয়। অঁ ৰ'বচোন, সেইদিনাখন যে আহিছিল সেইজন আপোনাৰ দেউতাক নেকি? হয় চাগে, ছাৰে মোৰ ফোন নাম্বাৰটো লৈ ফোন কৰিছিল চাগে। তাৰমানে তোমাৰ দেউতাই তোমাৰ এগেইনষ্টত কেছ দিব খুজিছে? চাওকচোন বাইদেউ, দেউতাইনো বাৰু তেনেকুৱা কাম এটা কৰিব লাগেনে? তুমি তেখেতক নিশ্চয় বাধ্য কৰাইছা। তেনেকুৱা কথা নহয় বাইদেউ, দেউতা মানে বয়স হৈ অহাৰ লগে লগে একেবাৰে উগ্ৰ হৈ পৰিছে। অঁ, দিনৰ দিনটো ভাড়া মাৰি আহি ঘৰখনত অকণমান শান্তিৰে থাকিব খোজোঁ। কিছুমান সৰু সৰু কথাত দেউতাই যেতিয়া হুলস্থুল কৰে, তেতিয়া মই দেউতাক কিবা এটা কোৱাটো মিছা নহয়। দুপৰীয়া ভাত সাজ খাম বুলি আহিছিলো, এনেই ব্যৱসায় ভাল নহয়, মাথাটো মানে গৰম কৰিহে এৰিব। খাবনে? একেবাৰে ভাতকে দিওঁ। নাখাওঁ চাহ। ৰ'বাচোন, চাওঁ এফালে আহাচোন। নালাগে, আমি বান্ধিহে, সকলোৱে আমাক অৰ্ডাৰ দিলেই হ'ব। হেৰা পাৰুল, তুমিতো অন্তত মোক বুজা। সকলো কথা বুজি থাকিবলৈকেতো জন্ম হৈছোঁ আমি মাইকী মানুহবিলাক। মুখ খুলিলেই টেটু চেপা খাব লাগে। দেউতাই খাই বৈ শুলে নেকি? যাওক, নিজে সুধি আহকগৈ। দেউতা, অ দেউতা, ও দেউতা, ভাত খালি নে? ও দেউতা, এই কুকুর চুপচাপ আঁতৰি যা ইয়াৰ পৰা। এতিয়া খবৰ ল'বলৈ আহিছো? তই কিয় অনবৰতে গালি পাৰি থাক কচোন? ভাত পানী নোখোৱাকৈ থাকিলে আমাৰ মনটো জানো ভাল লাগে। তোক কথাটো সুধিছোহে। আজি কিমান দিন ধৰি কেৱল দালি আৰু আলু পিটিকা, ভাজি থাকিলে দালি নাথাকে, দালি থাকিলে খেলেং লেঙীয়া, আৰু দালিৰ বাতি টিয়নি পিন্ধি ডুব মাৰি দালি বিচাৰিব লাগিব। নহয়, তই বুজা নাই। অ দেউতা, তোৰ কথাখিনি অকণমান এনেকৈ ভাবচোন, ডুব মাৰি বিচাৰিবলৈকেতো অন্ততঃ দালি এবাতি পাই আছোঁ। দুখৰ দিনত মানুহে সদায় তললৈ চাব লাগে। চালা কুকুৰ, তললৈ চাইছে তোৰ ৰাজধান বেকা কৰিলি। তোৰ শহুৰৰ জীয়েক অহা দিন ধৰিব পৰা তাই ভৰি নখলৈ চাই চাই এদিন তোৰ নেজো ওলাব। তয়ো দেউতাক খোলটো যেতিয়াই তেতিয়াই কিয় বুজাওঁ? বায়ন মানুহ মই, সদানন্দ বায়ন বুলি ক'লে অঞ্চলৰ সকলোৱে জানে। তাই হেৰিয়াৰ জীয়েকে কিটো জানো? বজামেই, মন গ'লে মই দুপৰণি খাওঁ বজাম। তই বুজা নাই, ওলাম বুলি কৈছো নহয়। ওলা, কি কৰিবা বুঢ়া মানুহ, আজি আৰু দেউতাই ভাত খোৱাৰ আশা নাই, নহ'লে আকৌ তালফাল লগাব। ব'লা, দিনটো বহুত কষ্ট হৈছে, মাথা তিনদিনাই আছে, মোৰ ওপৰতো খং কৰি থাকিব নালাগে। দিনটোৰ ইমান কষ্ট,
আকো আহি এনেকুৱা কিছুমান সমস্যা। এইবোৰ কথা ভাবি ভালকৈ টোপনি যাবলৈকে আজি অকণমান হেৰি খোৱা কথাটো হয়। দেউতাৰ কথা নধৰিবা, দেউতা আজি আছে কাইলৈ নাই, কিন্তু মোৰ কাষত সদায় থাকিবা তুমি। মইতো দেউতাক অপমান কৰিবলৈ কেতিয়াও নিবিচাৰো। অনবৰত খোলটো বজাই থাকিলে অকণমান খং উঠাটো সঁচা। চোৱা, দেউতাই আমাক জন্ম দিলে, ইমান ডাঙৰ কৰিলে, আগতে দেউতা এনেকুৱা নাছিল। অৱশ্যে তেতিয়া যথেষ্ট মাটি সম্পত্তিও আছিল, আজিকালি মাটি বাৰীও কমিল, খেতি বাতিও কমিল। মাৰ বেমাৰ আৰু মোক পঢ়াওঁতে যথেষ্ট মাটি বাৰী বিক্ৰী কৰিব লগা হ'ল, তুমিতো জানাই। এতিয়া এই অটোখনেই একমাত্ৰ উপাৰ্জনৰ পথ। সদায়নো আপুনি মাছ মাংস কেনেকৈ খুৱাব? আগৰে পৰা খাই থকা মানুহ যে, এতিয়া মই পথাৰ বা নদীত মাছ মাৰিলে ঘৰ চলিব কেনেকৈ? কিন্তু দেউতাই সেইবোৰ বুজি নাপায়। বাদ দিয়া, কিবা ক'লেও তুমি মুখেৰে নামাতিবা। মই কলা আৰু বোবা হোৱা হ'লে ভাল আছিল। তোমাক কিন্তু তেতিয়াও ভগৱানে মোৰ কাৰণে ৰাখি থলেহেঁতেন। পাপি জীৱ যে। তেনেকৈ কিয় কৈছা? তোমাক মই আন একো দিব নোৱাৰিলেও মোৰ প্ৰেমেৰে আৱৰি ৰাখিম। মোৰ ভালপোৱাৰে তোমাক তোমাৰ সমস্ত দুখ কষ্ট পাহৰাই ৰাখিম। দেউতাৰ মুখৰ গালিৰ লেচেপনিডালেৰে হাউ ফাউ কোবাব আৰু আপুনি মলম ঘঁহিব। এতিয়াহে বুজিলোঁ, কদাই পাম দি থাকিলে কি হ'ব? ভলটিপটোৱে চিঙি আছে, ৰেগুলাৰ পাম দি থাকিলে ক'ত হ'ব? মোৰো সেই একেই হৈছে। দেউতাই টিউব সলাবলৈ ছাৰৰ ওচৰলৈ আহিছিল, কিন্তু মই ভাবোঁ চলিউশ্যন হোৱা নাই, ভলটিউবত গণ্ডগোল। মই পাম মাৰোঁতে মাৰোঁতে কঁকালৰ বিষ হৈ গৈছেগৈ, কিন্তু লাভ নাই, ৰেগুলাৰ সেই একেই কণ্ডিশ্যন। হ'ব দিয়া, মই তোমাৰ কণ্ডিশ্যনটোৰ বিষয়ে তেখেতৰ লগত কথা পাতিম। এতিয়া বাৰু তুমি যোৱা। হ'ব বাইদেউ, আহোঁ। যোৱা। ধন্যবাদ। ভল টিউবটো সলাব লাগিব, বুজিছে? এটকা কামটোৰ কাৰণে 300 টকা টিউবটোক ডিউটি থাকিলে নহ'ব নহয়, নে কি কয়? হেৰা, তুমি ঠিকেই কৈছা। এতিয়া কিমান সময় হল খবৰ আছে? মানুহটোৱে একেদিন গাখীৰ চাহ একাপ নোখোৱাকৈ অফিচলৈ যাবলগীয়া হৈছে। বাইদেউ, মোৰ গাত কিন্তু একেবাৰে দুখ নাই দেই। সদায় সদায় এটা এটা বাহানা দিবি আৰু ঘৰত গালি খাব লাগিব মই। কেনেকৈ তোৰ গাত দুখ নাই অ? এনে জানো তই ইমান দেৰিকৈ গাখীৰ দিবলৈ আহ? মই না, অই গাখীৰৰ বাচনটো লৈ আহ। তাকেইতো, এনে জানো মই ইমান দেৰিকৈ গাখীৰ দিওঁ? আৰে,
ওলোটাই তহে দেখোন মোক প্রশ্ন করছ বাইদেউ এইটো যদি সঁচা কথা আপনার মই কওঁ ন আপুনি কিন্তু ভয় খাব কি ইলা এনেকা চিঞৰি যে কলে তো আপনার বাথরুম যাবলৈ সময় নাপাব তার মানে তই কিবা বেয়া কাম কৰি আহিছ গাখীৰত পানীৰ বাহিৰেও কিবা মিলাইছ নহয় মানুহৰ লগত ভূত মিলি থাকে মই কি গাখীৰৰ লগত পানী মিলোৱাটো ডাঙৰ কথা অ এইটো পাগলেই হল হবলা অ মই না বাচন নানিবি কি হল মা এবাৰ আনিব লাগে বুলি কোৱা এবাৰ নালাগে বুলি কোৱা তে তে ৰি মানুহ কথাটো বুজা নাই কি বুজা নাই তই এবিলাক কি কৈ আছ তেন্তে কি মই আচল কথাটো কওঁ নেকি অ ক কি আসল কথা নকুয়া কিও বাথরুমের দুয়ার খোলা আছে তো কি ফালতু কথা কই আছো তোর গাখিরর কথা ক নাই মানে সব ক্লিয়ার করি লব লাগিব তো পাঁচ বছর বয়সত পড়লা তে কই দি ভগবান তুমি হে না পোস্টার গুদা দুদা ম কোনি জি তো আকো প্রহলাদ জানিলা কিও আরে কিও না তা প্রহলাদ মুখে মেনি আছে নাকি পাঁচ বছর বয়সত তো কি পহিছিল বাবাকে পহি বল দিছি মুখ তো মোর বাবাই গরু দানা খিনা বল দিছি হে কেলে প্রহ্লাদক টানিলি সেইটো ক প্রহ্লাদৰ ওপৰত মোৰ কমপ্লেইন আছে প্রহ্লাদৰ ওপৰত কমপ্লেইন কিয় প্রহ্লাদে আহি তোমাৰ গৰুদানা খিজাব লাগিছিল নেকি না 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 দৰকাৰ নাই ই একটা কথা কবলৈ কি পহৰিছে কি কথা মোষ্টৰ খুদত ভগৱান থাকে বুজিলো যতে ততে ভগৱান থাকেও বুজিলো কিন্তু যত তত ভূত থাকে বুলি সি কিয় নগলে বাইদেউ পাঁচ বছৰ বয়সত এইবোৰ কথা কব নালাগে মনে মনে থাকিব লাগিছিল অমরাবতী বাহ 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 অমরাবতী বাহ